এতিয়া আমি বুঝিলো তেওঁ ৰচনাসমূহ সমাদৃত হয় মৃত্যুৰ পাছত তেওঁ ৰচনাসমূহ আমি পঢ়িছো মই নাই পঢ়া দে কোৱাচোন তেওঁ সৃষ্টি কৰা এটা বহুল সমাদৃত কবিতাৰ নাম চাই আছে তোকে দিব কোনে ক'ব বাৰু প্ৰিয়া লুকাব নালাগে তুমি কোৱাচোন জন্তকিচ্ছৰ এটা কবিতাৰ নাম কোৱা কি কৈছে একো বুজি পোৱা নাই কিনো ইমান আজি টান টান কুৱেশ্যনবোৰ সুধি আছে কিয় আৰু হেৰি নহয় ইউনিফৰ্ম কিয় আজি ব্ৰেক কৰি আহিছা আজি মোৰ বাৰ্থডে বাৰ্থডে কাৰ্ড অলপ গালি পাৰিব নাপায় চৰি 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 মোৰ এইবোৰ লৈ গ'ল তুমিতো অইন দিনা মোৰ ক্লাছত থাকিবলৈ মনেই নকৰা কিন্তু আজি বিশেষ দিনটোৰ ক্লাছত যে আজি বাৰ্থডে কাৰণে ই মোক কাৰণে নাৰিকলৰ লাৰু আনিছে বঢ়িয়া বঢ়িয়া সন্মুখত নাৰিকলৰ লাডু কি পঢ়ালো কি শুনালো একোৱেইটো চাগে মনত নাই ভাল ছাৰ নাই তোমাৰ গাত ভুল নাই তোমাক এই ভুলটো কৰাবলৈ যিয়ে বাধ্য কৰালে মই তাক সুধিব বিচাৰিছো আচ্ছা কোৱাচোন জন কিটছৰ অটো আটাম অটো নাইটেংগেল অটো ফেৰী অটো এপল' অটো চাইকি অটো ইমানবোৰ কোনে সুধিছে এটাহে সুধিছো আচ্ছা তুমি ইমানবোৰ কবিতাৰ নাম কেনেকৈ গম পালা মানে ছাৰ অলপ পঢ়া শুনা কৰোঁতো কৈ দিওঁ নেকি নেটত চাৰ্চ আছে নামকেইটা কৈ আছা তই নিজৰ জেগাত বহা আমিও যাওঁ নেকি মই যাওঁগে বলক সোমাবই নিদিব ক'ত যোৱা তোমালোক নাই মানে ছাৰ ক্লাছ নকৰি পলাইছা ন নহয় ছাৰ নহয় মানে ছাৰ আমাৰ মানে এটা ইম্পৰ্টেণ্ট মানে বিশেষ কাম এটা আছে হয় ছাৰ নগৈছো হেপি বাৰ্থডে আপুনি কেনেকৈ জানিলে ছাৰ তোমালোক যিখন কলেজৰ ষ্টুডেণ্ট সেইখন কলেজৰ মই প্ৰিন্সিপাল আচ্ছা তোমালোক দুজনক লগ পালোঁ ভালেই হ'ল ই প্ৰাঞ্জু ক'ত আছে তাক লগ পোৱা নাই ছাৰ ইয়াকচোন কলেজত দেখাই নোপোৱা হ'লোঁ আচ্ছা শুনা তোমালোকৰ ইউনিয়ন বডীৰ মিটিঙত এস্কাৰ্চনৰ যিটো প্ৰস্তাৱ লোৱা হৈছিল সেইটো মেনেজিং কমিটিয়ে গান কৰিছে অহা মাহৰ 10 তাৰিখে মানে ছাৰ এই বিষয়টো লৈ আমি আপোনাক লগ কৰিম বুলি ভাবিয়ে আছিলোঁ আলোচনা এটা কৰিব লগা আছিলে আহা ইয়াত আকৌ আলোচনা কৰিবলগীয়া কি কথাটো আছে প্ৰস্তাৱটোতো তোমালোকৰ ফালৰ পৰা আহিছিল নহয় ছাৰ আমাৰ পিনৰ পৰা নহয় ছাৰ প্ৰস্তাৱটো প্ৰাঞ্জুৰ পিনৰ পৰাহে আহিছিল আৰু ছাৰ এনেও এক্সাম আহি আছে এইখিনি সময়ত অদৰকাৰী টাইম ৱেষ্টে হ'ব নেকি ছাৰ তাৰোপৰি তোমালোকে পঢ়া কথা লৈ পেলাই কেতিয়াবা ইমান চিৰিয়াছ হ'লা ছাৰ ছাৰ আমাৰ কথা কোৱা নাই ছাৰ বাকীবোৰ ল'ৰা ছোৱালী পঢ়া শুনা কৰে নহয় আৰু ছাৰ এদিনৰ এক্সকাৰ্চন তাত গৈনো প্ৰেক্টিকেলি কি ক্লাছ কৰা হ'ব ময়ো জানো এইটো নামত এক্সকাৰ্চন
আসলতে তোমালোক সকলো মিলি এটা পিকনিকত যাব বিচাৰিছা আৰু সেইকাৰণে আমি কোনো আপত্তি নকৰি ডেট এটা ফাইনেল কৰি দিছোঁ। স্যার, প্ৰেক্টিকেলি পিকনিক এটাত যোৱা কিবা প্ৰয়োজন আছে জানো? এতিয়া প্ৰপোজালটো গ্ৰান্ট হোৱাৰ পাছতো আৰু সেইবিলাক কথা কৈ একো লাভ নাই। স্যার, বন্ধ কৰিব নোৱাৰিনে? মই জানো তোমালোকে প্ৰাণযোগ ভাল নোপোৱা। ও স্যার, তেনেকুৱা কথা নহয় স্যার, আমি আসলতে কলেজখনৰ ভালৰ কাৰণেহে চিন্তা কৰিছোঁ স্যার। হয় স্যার। তাক মাৰিছিলা ন এক্সকাৰ্ষন বন্ধ নকৰো বুলি কোৱাৰ কাৰণে? কি মানে? কিন্তু তোমালোকৰ এক্সকাৰ্ষনটো অৰ্থাৎ পিকনিকটো ফাইনেল। স্যার, কিবা এটা কৰিব নোৱাৰিনে? একো নহয় দিয়া, কলেজখন এৰি যাবলৈ তোমালোকৰ হলেই দেখোন। এবাৰ লগৰখিনিৰ লগত ফুৰি আহাগৈ, এতিয়া যোৱা। বাই দি ৱে, এইটো কথাৰ কাৰণে কিন্তু পাঁচজন নামাৰিবা। অ'কে অ'কে ছাৰ, গুড। চালাই প্ৰাঞ্জু, তাক লগ পালে মই শেষ কৰি পেলাম বাপেকে। ঐ মাকালি, আজিৰ দিনটোত ইমান খং কৰিব নাপায়। কি শুনিছে জান? তুম কব সে ইন সব মে বিশ্বাস করনে লগে? जब से तुम मेरे जिंदगी में आए हो। की विश करली? विश करी कोबो ना पाए ना होले फुलफिल ना हो। बा प्रिया अरमाना पर कथा लुकुआ होल ना? अरमाना किंतु प्रिया पर कथा न लुकुआए। क्यों तने कोसनु? बार किते की कथा लुकुआलो मय? एतिया नेबर खसके बे आपिसु तु नम रुजा। अरे ओए